Hello friends, welcome to my channel. আজি আমি শিকিম আৰ বৰ্ণৰে আৰম্ভ হোৱা 34টা ইংৰাজী শব্দৰ অসমীয়া অৰ্থ। সো দেৰি নকৰাকৈ বলা ভিডিওটো আৰম্ভ কৰোঁ। ৰেডিও, ৰেডিও মানে ৰেডিও অনাতাঁৰ যন্ত্ৰ। ৰেইন, ৰেইন মানে বৰষুণ। ৰিচ, ৰিচ মানে গৈ পোৱা। ৰিড, ৰিড মানে পঢ়া। ৰেডি, ৰেডি মানে সাজু তৈয়াৰ। ৰিয়েল, ৰিয়েল মানে প্ৰকৃত আচল। ৰেলি, ৰেলি মানে প্ৰকৃততে সঁচাকৈ। ৰিচিভ, ৰিচিভ মানে গ্ৰহণ কৰা। ৰেকৰ্ড, ৰেকৰ্ড মানে নথিপত্ৰ। ৰেড, ৰেড মানে ৰঙা। ৰিমেম্বাৰ, ৰিমেম্বাৰ মানে মনত ৰখা। ৰিমাইণ্ড, ৰিমাইণ্ড মানে মনত পেলোৱা। ৰেণ্ট, ৰেণ্ট মানে ভাড়া। ৰিপেয়াৰ, ৰিপেয়াৰ মানে মেৰামতি। ৰিপিট, ৰিপিট মানে পুনৰাই। ৰিপ্লাই, ৰিপ্লাই মানে প্ৰত্যুত্তৰ উত্তৰ। ৰেষ্ট, ৰেষ্ট মানে জিৰণি বিশ্ৰাম। ৰেষ্টুৰেণ্ট, ৰেষ্টুৰেণ্ট মানে ভোজনালয়। ৰিজাল্ট, ৰিজাল্ট মানে ফলাফল পৰিণতি। ৰিটাৰ্ণ, ৰিটাৰ্ণ মানে উভতাই ঘূৰাই। ৰাইচ, ৰাইচ মানে ভাত চাউল ধান। ৰিচ, ৰিচ মানে ধনী চহকী। ৰাইড, ৰাইড মানে চলোৱা অৰ্থাৎ চাইকেল বা ঘোঁৰা চলোৱা। ৰাইট, ৰাইট মানে শুদ্ধ সঠিক। ৰিং, ৰিং মানে আঙুঠি কেতিয়াবা কেতিয়াবা বজোৱা বুজায়। ৰাইজ, ৰাইজ মানে উঠা উদয়। ৰোড, ৰোড মানে ৰাস্তা পথ। ৰক, ৰক মানে পাতৰ শিলগুটি। ৰুম, ৰুম মানে কোঠা কক্ষ। ৰাউণ্ড, ৰাউণ্ড মানে ঘূৰণীয়া। ৰাভাৰ, ৰাভাৰ মানে ৰবৰ। ৰভাৰ, ৰভাৰ মানে ডকাইত লুটকাৰী। ৰুড, ৰুড মানে নিষ্ঠুৰ অমানসিক। ৰুল, ৰুল মানে নিয়ম। ৰান, ৰান মানে দৌৰা। ৰাছ, ৰাছ মানে সোনকালে লৰালৰি।